আমি দেখেরকম মঞ্চত হি এখন গ্রহণ কৰিব বাবে আমাৰ শ্রদ্ধাৰ খোলা উপস্থিত জি মোকুমা আমাৰ অসম চৰকাৰৰ অভাৱ হয় আৰু সেই কঠিয়াখিনি আমি কৃষকক দিছোঁ কমিউনিটি নাৰ্চাৰী সমূহীয়াভাৱে বিভাগ তথা ছেল্ফ হেল্প গ্ৰুপবিলাকৰ সহযোগত কৰা হৈছে যদিও ব্যক্তিগতভাৱে যদি কোনোবাই কৰিব খোজে আমাৰ অপৰ্যাপ্ত ছাপ্লাই বীজ মজুত আছে আমি সেইখিনি আমি দিব পাৰোঁ কাৰণ য'ত খুব বেছিকৈ হৈছে বেছি হেক্টৰ মাটি কৃষিভূমি ক্ষয় ক্ষতি হৈছে সেইবিলাকত হয়তো কমিউনিটি নাৰ্চাৰীৰ জৰিয়তে যিবিলাক আমাৰ সমূহীয়া কঠীয়া তুলি হৈছে সম্ভৱ নহ'ব পাৰে তেনেকৈ দিয়াৰ ব্যৱস্থা হৈছে আৰু ইয়াৰ উপৰিও আমি ৰাবি প্লেন আমি কৰিছোঁ ৰাবি খেতিৰ কাৰণে কেতবোৰ পৰিকল্পনা কৰিছোঁ কাৰণ এতিয়া বহুত খেতিয়ক আজিকালি যথেষ্ট সচেতন হৈছে এতিয়া আমাৰ সমষ্টিতে দ অঞ্চল বুলি কয় য'ত মিচিং জনগোষ্ঠীৰ লোকে বসবাস কৰে তাত ৰাইজে বড়ো খেতিয়ে কৰে বড়ো খেতি আগতীয়াকৈ চপালে কিছুমানে চপাব নোৱাৰিলে তেওঁলোকৰ ক্ষতি হ'ল ঠিক ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত আপোনালোকে জানে যে এইবাৰ ধান খেতিৰ প্ৰতি মানুহৰ আকৰ্ষণ এইকাৰণে বাঢ়িছে যে মাননীয় মুখ্যমন্ত্ৰীয়ে বিশেষভাৱে উদ্যোগ লৈছিল মিনিমাম ছাপোৰ্ট প্ৰাইচত ধান ক্ৰয় কৰিবৰ কাৰণে আৰু এতিয়ালৈকে 4 লাখতকৈ অধিক কৃষকৰ পৰা বা ধান মানে 4 লাখ কুইণ্টেল আমি ধান ইতিমধ্যে ক্ৰয় কৰিছোঁ আৰু টাৰ্গেট আছে 10 লাখ আৰু আপোনালোকে জানে যে এইবাৰ আৰু বহালে দেশৰ মাননীয় প্ৰধানমন্ত্ৰীয়ে 2019 1940 টকা আছিলে এতিয়া 2040 টকালৈ বৃদ্ধি কৰিছে গতিকে ধান খেতিৰ প্ৰতি মানুহে কিছুদিন অনীহা প্ৰকাশ কৰিলেও এতিয়া ধান খেতিৰ প্ৰতি এইবাৰ আকৰ্ষিত হৈছে ধানৰ উপৰিও মেজ কাল্টিভেশ্যনৰ ওপৰত আমি গুৰুত্ব আৰোপ কৰিছোঁ কাৰণ চৰকাৰে আপোনালোকে জানে যে NDDBৰ সহযোগত আমি গাখীৰ উৎপাদনৰ কাৰণে বৃহৎ পৰিকল্পনা কৰিছোঁ য'ত 2000 কৰোৰ ইনভলভমেণ্ট আছে আৰু তাৰ কাৰণে মেজ লাগিব এইবিলাক ইনগ্ৰেডিয়েণ্ট হয় ফিড মিলৰ কাৰণে গতিকে তেনেধৰণে মেজ কাল্টিভেশ্যনৰতো আমাৰ চৰকাৰে গুৰুত্ব আৰোপ কৰিছে অন্যান্য শাক পাচলিৰ যথেষ্ট এইবাৰ বানত ক্ষতি হৈছে নোহোৱাকৈ থকা নাই কাৰণ আমাৰ ৰাজ্যখনৰ গৰিষ্ঠ সংখ্যক ৰাইজে যিহেতু কৃষক আৰু কৃষি ক্ষেত্ৰখনৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰীয়ে আমাৰ গ্ৰাম্য অৰ্থনীতিৰ ভেটি মজবুত কৰিবলৈ বিচাৰিছে স্বনিয়োজনৰ ব্যৱস্থা কৰিবলৈ বিচাৰিছে আৰু তাৰ বাবে বহুতবোৰ নতুন পৰিকল্পনাও কৰা হৈছে মই আশা ৰাখোঁ আজি যি কমিউনিটি নাৰ্চাৰী ইয়াত হ'ব এই কমিউনিটি নাৰ্চাৰীৰ জৰিয়তে বৃহৎ অঞ্চলৰ বোকাক্ত ৰাইজ উপকৃত হ'ব ৰাজ্যখনৰ বিভিন্ন ঠাইত ইতিমধ্যে কমিউনিটি নাৰ্চাৰীৰ কাম আৰম্ভ হৈছে আজি মই ধন্যবাদ জনাইছোঁ কৃষি বিভাগক লগতে আমাৰ মহকুমা প্ৰশাসন আছে মহকুমা ডিপুটিও আছে এগৰাকী মহিলা হ'লেও আজি খেতিত খুব উদ্যমী আগভাগ লৈ থাকে বাকী আমাৰ বন্ধু বান্ধৱ সকলো আহিছে খুবেই ভাল লাগিছে এটা উৎসৱৰ দৰে হৈছে ইয়াত কঠীয়া ৰোৱা অৰ্থাৎ মহকুমাত 40 হেক্টৰ মাটিত সমূহীয়া কঠীয়া তলি প্ৰস্তুত কৰিছোঁ এটা ইয়াত এটা ৰৌদোৱা পথাৰ আৰু এটা SDO চিভিলৰ কেম্পাছত আৰু ইয়াত আমাৰ জাতটো দিছোঁ বাহাদুৰ চাবুৱান বাহাদুৰ চাবুৱানটো শ্বৰ্ট ডিষ্টেঞ্চ শ্বৰ্ট ডিউৰেশ্যন 15 আগষ্টত পিছতো ৰুব পাৰি পানীয়ে মাৰিব নোৱাৰে ইয়াৰ চাব ওৱান মানে চাবমাৰ্জেঞ্চ টলাৰেঞ্চ আছে টলাৰেঞ্চ আছে গতিকে এইখিনি আমি ইয়াত 40 হেক্টৰ কৰিছোঁ প্ৰায় 27,000 কৃষকক আমি 27,000 কৃষকক কৰিম বুলি কিহৰ আঁচনিৰ অধীনত আপোনালোকে এইখিনিও আঁচনিটো হৈছে ৰাষ্ট্ৰীয় কৃষি বিকাশ যোজনা RKVY কিমান কৃষক উপকৃত হ'ব ইয়াৰ আমাৰ কঠীয়া আঁচনি যিখিনি আমাৰ গোটেই 40 হেক্টৰত প্ৰস্তুত হ'ব সেইখিনি আমাৰ টাৰ্গেট আছে 27,000 বা 28,000 কৃষকক আমি বিলাব পাৰিম 2 বিঘাকৈ কৃষক হয়